মর্নিং, আজি হল ছোটির বার্থডে। ছোটি মানে আমি থকা বিল্ডিংৰে বর্ণালীবাৰ ছোৱালী। তাইৰ আসল নাম দিব্যাংশীহে, তাই সৰু যে সেই তাইক মৰমতে ছোটি বুলি মাতে। আমি তাইৰ কাৰণে সৰু গিফট এটাকে কিনি আনিলোঁ। তাৰপাছত এখেতে গিফটৰ ওপৰতে লগাবলৈ বুলি কাৰ্ড এখন বনালে। আমাৰ কালাৰ পেঞ্চিল নাছিলে, সেই নমিবাৰ পৰে খুজি আনিলোঁ। তাৰপাছত নমিবা আৰু মই দুইজনী ৰেডি হৈ বাৰ্থডেলৈ ওলালোঁ। এয়া বৰ্ণালী বাহঁতৰ ঘৰ আহি পালোঁ আৰু এইফালে বাৰ্থডেৰ কাৰণে ধুনীয়া ডেকোৰেশ্যন কৰিছে। কেক কটাৰ পাছত বাৰ্থডে গালে মাক দেউতাক ককায়েক আইতাক আৰু তাত থকা প্ৰায় সকলোকে কেক খুৱাই দিলে। শেষত দিবাংশীয়ে মোকো আনি কেক খুৱাই দিলে। কেক কটাৰ পাছত এতিয়া হ'ল ফটোশ্বুট টাইম। সকলোৱে একেলগে গ্ৰুপ ফটো উঠিলোঁ। এইফালে দিৱালীৰ কাৰণে বিল্ডিঙত লাইটিংছ লগাইছে আৰু মালিকনী বাইদেউ আৰু আমি এনেই বাহিৰতে কথা পাতিলোঁ। এখেতৰ ডিউটি আছিলে, সেই ডিউটিৰ পৰা অহাৰ পাছত আমি আকৌ একেলগে তালৈ গ'লোঁ। তাৰপিছত এখেতক কফি খাবলৈ দিলে আৰু তাৰ লগে লগে কেকো আনি দিলে। এইজনী হ'ল আমাৰ মালিকনী বাইদেউ আৰু এইফালে বৰ্ণালী বা আৰু এয়া তাইৰ লগৰ ফ্ৰেণ্ডবোৰো আহিছে।
মালিকনী বাইদেউ আৰু নমী বায়ে খানাৰ আইটেমবোৰ দেখাই দিছে। ফলে ভাত, পোলাও, দালি, মিক্স ভেজ, শাহী পনীৰ আৰু ইয়াৰ লগতে চিকেন। মাইনাই নমীবাক টুপিটো পিন্ধাবলৈ গৈছিলে। নমীবায়ে ওলোটাই মাইনাকে টুপিটো পিন্ধাই দিলে। মাইনাই আকৌ মীনা ভাবিক টুপি পিন্ধাই দিলে। কি যে ফূৰ্তি! ইয়াতে নতুন ফ্ৰেণ্ড এজনীও হ'ল। তাই ৰাজস্থানৰ হয় আৰু তাই ৰাজস্থানী ড্ৰেছো পৰিধান কৰি আহিছিলে। এইফালে বাৰ্থডে গাল নচাত পুৰা ব্যস্ত, নিজৰ বাৰ্থডেটো যে পুৰা এনজয় কৰিছে। তাৰপিছত আমিও একেলগে খাবলৈ বহিলোঁ। খানা টেষ্টিয়ে হৈছিলে আৰু পনীৰখন যেন বেষ্ট আছিলে। শেষত মিঠাই খাই আমিও অলপ কথা পাতি ৰুমলৈ গুচি আহিলোঁ। এইটোৱে আছিল আজিৰ ভিডিঅ'। চাই কেনেকুৱা পালে জনাব দেই। আকৌ লগ পাম বেলেগ এটা নতুন ভিডিঅ'ত। আজিলৈ আহিছোঁ। বাই বাই।